নমস্কাৰ ষ্টুডিঅত মই প্ৰিয়ংকা ওএছডি পদ্ম হাজৰিকাৰ 11 গৰাকী আত্মীয় কৰ্মৰত হৈ আছে নগাঁৱৰ মেইন নিগমৰ কাৰ্যালয়ত মেইন বিভাগৰ পৰা ওএছডি পদ্ম হাজৰিকা অব্যাহতি দিয়াৰ পিছতে সন্ত্ৰাকিত হৈ পৰিছে বক্ৰ পথৰে সাকৰি গুটুৱা মেইন বিভাগৰ কৰ্মচাৰীসকল নিউজ 18 কেমেৰা দেখাৰ পিছতে নগাঁৱৰ মেইন বিভাগৰ কাৰ্যালয়ত তলা মাৰি পলাইছে সকলো কৰ্মচাৰী কাৰ্যালয় চলি থকা অৱস্থাতে দিন দুপৰীয়া মেইন বিভাগৰ কৰ্মচাৰী পলায়নে যেন উদঙাই দিছে দুৰ্নীতিৰ স্বৰূপ সন্দৰ্ভত আমি পোনপটীয়াকৈ যাব বিচাৰিছোঁ আমাৰ নগাঁৱৰ সাংবাদিক নীলোৎপল বৰাৰ সৈতে নীলোৎপল আপোনাৰ ওচৰলৈ আহিছোঁ আৰু এক আজব কাণ্ড দেখিবলৈ পোৱা গৈছে দিন দুপৰতে তলা মাৰি পলাইছে মেইন বিভাগৰ কৰ্মচাৰীসকলে নিশ্চয় নিশ্চয় প্ৰিয়ংকা মীন বিভাগ নহয় মীন নিগম অসম মীন উন্নয়ন নিগমৰ কৰ্মচাৰীসকলে বৰ্তমান দেখিবলৈ পোৱা গৈছে যে আমি যেতিয়া পুৱা বাতৰি সম্প্ৰচাৰৰ বাবে আহিছিলোঁ তেতিয়া এই কাৰ্যালয়টো খোলা আছিলে ইয়াত সকলো কৰ্মচাৰী আছিলে কিন্তু আমি দেখুৱাইছোঁ বৰ্তমান মীন উন্নয়ন নিগমৰ যি কাৰ্যালয় বৰ্তমান তলা ওলোমাই তেওঁলোকে ইয়াৰ পৰা পলায়ন কৰিছে তেওঁলোকে প্ৰকৃতাৰ্থত তেওঁলোকে আত্মগোপন কৰি আছিলে পিছফালে কিন্তু যেতিয়া আমি পিছফালে গৈছিলোঁ তেওঁলোকক বিচাৰি তেতিয়া তেওঁলোকে ইয়াৰ পৰা পলায়ন কৰিবলৈ বাধ্য হৈছিলে আৰু আমি দেখুৱাইছোঁ এইটো মীন উন্নয়ন নিগমৰ যিটো কাৰ্যালয় আমি পুনৰ দেখুৱাম এইখন হৈছে আমি যদি চাওঁ চুকৰ টেবুলখন হৈছে বিল মেনেজাৰ ভগীৰথ দাসৰ টেবুল আৰু আৰু লগতে এইখন হৈছে পদ্ম হাজৰিকাৰ এগৰাকী আত্মীয় হেমন্ত হাজৰিকাৰ টেবুল তেওঁ এছিষ্টেণ্ট বিল মেনেজাৰ হিচাপে কৰ্মৰত ইয়াত আৰু অভিযোগ আছে যে 11 গৰাকী আত্মীয়ে পদ্ম হাজৰিকাৰে চাকৰি লাভ কৰিছে বিভিন্ন যিখন তালিকা দিয়া হৈছিলে সেই তালিকাখনত 11 গৰাকী আত্মীয়ৰ কথা উল্লেখ কৰা হৈছিলে আৰু বিগত সময়ছোৱাত কেৱল মাত্ৰ মীন নিগমৰ নিযুক্তি কেলেংকাৰী নহয় বিল প্ৰদানত কেলেংকাৰী বা বিভিন্ন যি মডেল বিলৰ নামত কেলেংকাৰী বা কেইবাটাও আঁচনিৰ নামত কেলেংকাৰী কথা ইয়াত বিভিন্ন ধৰণৰ অভিযোগ আছিলে কিন্তু আমি যদি দেখুৱাওঁ আমি এই কাৰ্যালয়টোত এতিয়াও কিন্তু এগৰাকী কৰ্মচাৰী আত্মগোপন কৰি আছে তেওঁ আমাৰ কেমেৰাৰ ভয়ত ইয়াৰ পৰা ওলাই আহিব পৰা নাই আমি আমি গম পাওঁ তেওঁ ইয়াতে এতিয়া কৰ্ম আত্মগোপন কৰি আছে কিন্তু অতি আচৰিত অতি আকৰ্ষণীয় কথা যে কাৰ্যালয়লৈ আহি চৰকাৰী চাকৰি পোৱাৰ পিছতো এইসকল কৰ্মচাৰীয়ে ওখ দেৱাল পাৰ হৈ পলায়ন কৰিবলৈ বাধ্য হৈছিলে আমি সেই দৃশ্যাংশ দিবলৈ নিজৰ দিন অসম দেশৰ দৰ্শকক দেখুৱাইছোঁ আৰু এইখন দেৱাল পাৰ হৈ তেওঁলোকে পলায়ন কৰিবলৈ বাধ্য হৈছিলে যদিহে তেওঁলোকে নিকা পথেৰে চাকৰি পাইছিলে বা তেওঁলোকৰ যদি কোনো ধৰণৰ অভিযোগ নাই বা কোনো ধৰণৰ শংকা নাই কিয় তেওঁলোকে কাৰ্যালয় পলায়ন কৰিব লাগে গতিকে পদ্ম হাজৰিকাৰ কাৰ্যকালত কিদৰে অনিয়ম সংঘটিত হৈছিলে সেই বিষয়ে হয়তো আৰু প্ৰমাণ দিয়াৰ প্ৰয়োজন অসমবাসীক নাই যোৱাকালি ইতিমধ্যে মীন নিগমৰ যি মীন উন্নয়ন নিগমৰ OSD পদৰ পৰা তেওঁক অব্যাহতি দিয়াৰ কথা কৈছে বা তদন্তৰ কথা কৈছে বিগত কাৰ্যকালত ৰমাকান্ত দেউৰী যেতিয়া অধ্যক্ষ হৈ আছিলে তেওঁৰ ৰমাকান্ত দেউৰীয়ে অতি আকৰ্ষণীয় কথা যে ৰমাকান্ত দেউৰীৰ দুই কন্যাই কিন্তু মীন নিগমতে চাকৰি নিযুক্তি লাভ কৰাৰ কথা অভিযোগ উত্থাপিত হৈছিলে আৰু সেই অভিযোগ নিজে স্বীকাৰ কৰিছিলে নগাঁৱৰ এই ইয়াত থকা যিগৰাকী বিল মেনেজাৰ ভগীৰথ দাস তেওঁ স্বীকাৰ কৰিছিল যে হয় ৰমাকান্ত দেউৰীৰ দুই কন্যাই চাকৰি পাইছে মীন নিগমত আৰু ভগীৰথ দাসৰ পুত্ৰ বাবু শেখৰ দাসেও নিযুক্তি লাভ কৰিছিলে গতিকে এইদৰে যি অঙহী বঙহীক নিজৰ মাজতে চাকৰি যি ভগাই লোৱাৰ যি পৰম্পৰা চলিছিলে বিগত সময়ছোৱাত মীন নিগমত সেই সমূহ বিষয়ত বৰ্তমানৰ চৰকাৰখন তথা বৰ্তমানৰ অধ্যক্ষ গুৰুজী দাসে তদন্ত কৰি কি ব্যৱস্থা গ্ৰহণ কৰে সেই লক্ষণীয় হ'ব কিন্তু আমি এটা কথা ক'ব লাগিব যে নগাঁৱৰ যি মীন নিগমৰ কাৰ্যালয় সেই কাৰ্যালয়ত আমি উপস্থিত হোৱাৰ লগে লগে আমাৰ কেমেৰাৰ সন্মুখতে কিন্তু দেৱাল পাৰ হৈ কেইবাগৰাকী কৰ্মচাৰীয়ে পলায়ন কৰিছিলে আৰু সেই সমগ্ৰ দৃশ্যাংশ আবদ্ধ হৈছিলে আমাৰ নিউজ 18 অসম নৰ্থইষ্টৰ কেমেৰাত প্ৰিয়ংকা হয় যিহেতু এটা কাৰ্যালয়তে 11 গৰাকী আত্মীয় যিহেতু চাকৰি দিয়াৰ অভিযোগ তেওঁৰ বিৰুদ্ধে উঠিছে গতিকে সেই যি 11 গৰাকী কৰ্মচাৰী আছে তেওঁলোকৰ বিৰুদ্ধে এতিয়া কি ব্যৱস্থা লোৱা হ'ব তেওঁলোকক কৰ্মত ৰাখিব নে তেওঁলোকৰ বিষয়ৰ ওপৰত বেলেগ ব্যৱস্থা লোৱা হ'ব সেই সন্দৰ্ভত কিবা তথ্য আছে নেকি নিশ্চয় নিশ্চয় প্ৰিয়ংকাৰ কথা ক'ব লাগিব যিহেতু চৰকাৰী যিকোনো বিভাগতে নিযুক্তি দিবলৈ হ'লে চৰকাৰী বিভাগৰ নিযুক্তি বিজ্ঞাপন দিয়াটো বাধ্যতামূলক আৰু নিযুক্তি বিজ্ঞাপনৰ পিছত সাক্ষাৎকাৰ অনুষ্ঠিত হয় আৰু নিয়ম অনুসৰি তেওঁলোকে নিযুক্তি লাভ কৰে কিন্তু মীন নিগমত বিগত সময়ছোৱাত যি শতাধিক যি পদত নিযুক্তি দিয়া হৈছিলে সেই সময়ত মীন উন্নয়ন নিগমে কোনো ধৰণৰ বিজ্ঞাপন দিয়া নাছিলে কিহৰ বাবে বিজ্ঞাপন দিয়া নাছিলে সেয়া ডাঙৰ প্ৰশ্ন আৰু তেওঁলোকে বিজ্ঞাপন নিদিয়াকৈ কিদৰে সাক্ষাৎকাৰ অনুষ্ঠিত কৰিলে যদি বিজ্ঞাপনে নিদিয়ে তেনেহ'লে কেনেকৈ নিবনুৱাই গম পাব যে তাত কোনো চাকৰিৰ বাবে পদ খালী হৈছে গতিকে এটা কথা ক'ব লাগিব যে সেইসমূহ বিষয়েও তদন্তৰ আওতালৈ আহিব লাগে বা ইতিমধ্যে মুখ্যমন্ত্ৰীৰ যি দুৰ্নীতি নিবাৰকৰ তদাৰকী শাখা সেই বিভাগতো ইতিমধ্যে গোচৰ ৰুজু হৈছে গতিকে বৰ্তমানৰ চৰকাৰখনে সেই বিষয়ত কি ব্যৱস্থা গ্ৰহণ কৰে সেয়া লক্ষণীয় হ'ব কাৰণ আৰু এটা কথা ক'ব লাগিব যে গুৰুজ্যোতি দাসে বৰ্তমান অধ্যক্ষৰ দায়িত্ব গ্ৰহণ কৰিছে ইয়াৰ পূৰ্বে ৰমাকান্ত দেউৰী আছিলে মৰিগাঁৱৰ বিধায়ক অধ্যক্ষৰ দায়িত্বত আছিলে সেই সময়ত তেওঁৰ দুই কন্যায়েও চাকৰি পোৱাৰ কথা আমি কোৱা নাই ইয়াৰ
যিগৰাকী মীন নিগম নিগমৰ যিগৰাকী নগাঁৱৰ যিগৰাকী বিল প্ৰবন্ধক তেওঁ নিজে কৈছে, ভগীৰ দাসে কৈছে যে তেওঁৰ কন্যাই চাকৰি পাইছে। গতিকে এইসমূহ বিষয়ে গুৰুজ্যোতি দাসে তদন্ত কৰে নে নকৰে, কাৰণ ইতিমধ্যে তদন্তৰ কথা ঘোষণা কৰিছে, সেই তদন্ত কিমান ফলপ্ৰসূ হয়, কি ব্যৱস্থা গ্ৰহণ কৰে, সেই সমগ্ৰ কথাৰ ওপৰত আমাৰ দৃষ্টি নিবদ্ধ থাকিব। আৰু লগতে পদ্ম হাজৰিকাৰ বিৰুদ্ধে কেইবাখনো এজাহাৰৰ কপি পোৱা গৈছে, সেই এজাহাৰসমূহো আমি আজি বাতৰি সম্প্ৰচাৰ কৰিম। সেই কোনে কোনে অভিযোগ দিছে, কি অভিযোগ পদ্ম হাজৰিকাৰ বিৰুদ্ধে আহিছিলে, সেইসমূহ বিষয়েও আমি কিছু সময়ৰ পিছত বাতৰি সম্প্ৰচাৰ কৰিব পাৰিম। এটা কথা ক'ব লাগিব যে মীন উন্নয়ন নিগমত বিগত সময়ত যে ব্যাপক খেলিমেলি হৈছিলে, নিউজ এজেনৰ বাতৰিয়ে যি তথ্য উদঙাইছিলে তাৰ ভিত্তিত কিন্তু বৰ্তমান দেখিবলৈ পোৱা গৈছে চৰকাৰে কিছু ব্যৱস্থা গ্ৰহণ কৰিছে, আৰু হয়তো দুই এদিনৰ ভিতৰতে মীন উন্নয়ন নিগমৰ কেইবাগৰাকীও বিষয়া তথা কৰ্মচাৰী গ্ৰেপ্তাৰ হোৱাৰ সম্ভাৱনা আছে। প্ৰিয়ংকা, হয় নীলোৎপল, ন ন কেলেংকাৰীৰ কথা কোৱা হৈছে, নতুন নতুন কেলেংকাৰী তেওঁৰ বিৰুদ্ধে আছে আৰু যিটো হয়তো কম সময়ৰ ভিতৰতে প্ৰকাশ পোৱাৰ কথা কৈছে, গতিকে সেই কেলেংকাৰীসমূহৰ কথা কি? নিশ্চয় প্ৰিয়ংকাৰ কথা ক'ব লাগিব যে আমি আমাৰ যি তথ্য আছিলে যে আমাৰ যি অভিযোগ আছিলে সেই অভিযোগ আমি প্ৰমাণ সহকাৰে বৰ্তমান পোৱা নাই। বিগত নিৰ্বাচনৰ নিৰ্বাচনী বিধি চলি থকাৰ সময়তো বহু কোটি টকাৰ বিল আদায় দিয়া হৈছিলে, নিৰ্বাচনী আচৰণ বিধি চলি থকাৰ সময়ত কিদৰে বিল আদায় দিয়া হ'ল সেইসমূহ বিষয়েও নিশ্চয়কৈ তদন্তৰ আওতালৈ আহিব লাগে। মঙলদৈ এগৰাকী ঠিকাদাৰক কোটিৰো অধিক টকাৰ বিল আদায় দিয়া হোৱাৰ কথা কৈছে, বা বিভিন্ন ধৰণৰ যি অভিযোগ আছে যে বিল যিসমূহ মডেল বিল স্থাপনৰ নামতো যথেষ্ট টকাৰ খেলিমেলি হোৱাৰ কথা কোৱা হৈছে, বিভিন্ন আঁচনিৰ নামত খেলিমেলি হোৱাৰ কথা কোৱা হৈছে, বিল আবণ্টনৰ নামত উৎকোচৰ কথা কোৱা হৈছে, এই সকলো বিষয়ৰ উচিত তদন্তৰ প্ৰয়োজন আহি পৰিছে। কাৰণ অসমৰ ৰাইজে যিসমূহ অভিযোগ এই দিনকেইটাত সংবাদ মাধ্যমত উত্থাপিত হোৱা দেখিছে সেইসমূহৰ নিশ্চয়কৈ তদন্ত বিচাৰিব। অসমৰ ৰাইজে বিচাৰিব যে মীন নিগমত বিগত সময়ছোৱাত কি হৈছিলে, তাক দুৰ্নীতিৰ বিৰুদ্ধে অসহনশীল দুৰ্নীতিৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা ল'ব বুলি কোৱা চৰকাৰখনে কি ব্যৱস্থা গ্ৰহণ কৰে, তাকো কিন্তু ৰাইজে আশাৰে বাট চাই আছে। আৰু সকলোৱে আশা কৰিছে যেন বৰ্তমানৰ যিগৰাকী অধ্যক্ষ, যিহেতু ৰমাকান্ত দেউৰী বৰ্তমান অধ্যক্ষৰ দায়িত্বত নাই, তেওঁক অব্যাহতি দিয়া হৈছে, গতিকে বৰ্তমানৰ যিগৰাকী অধ্যক্ষ গুৰুজী দাসে সেই ক্ষেত্ৰত কি ব্যৱস্থা গ্ৰহণ কৰে তাক লৈ কিন্তু ৰাইজে অধীৰ আগ্ৰহে বাট চাই আছে। প্ৰিয়ংকা, হয় নিশ্চয়কৈ ধন্যবাদ জনাইছো নীলোৎপল। বিজেপিৰ আৰু এজন কংগ্ৰেছী বিধায়ক বিজেপিত যোগদান কৰিব শশীকান্ত দাসে। ৰহাৰ পৰা বিধানসভালৈ নিৰ্বাচিত হৈছিল শশীকান্ত দাস, অগপ্য প্ৰাৰ্থী বিষ্ণু দাসক পৰাস্ত কৰিছিল শশীকান্তই। শশীকান্তৰ বিজেপি গমনে আন এক মুখ্যম আঘাত দিছে কংগ্ৰেছক। বিধানসভাৰ শীতকালীন অধিৱেশনৰ প্ৰথম দিনটোতে শশীকান্ত দাসৰ বিজেপি গমনত মুখ ঠেকেচা খাইছে বিৰোধী শিবিৰে। পুনৰ জনাইছো ব্ৰেকিং নিউজ, বিজেপিলৈ আৰু এজন কংগ্ৰেছী বিধায়ক বিজেপিত যোগদান কৰিব শশীকান্ত দাসে। ৰহাৰ পৰা বিধানসভালৈ নিৰ্বাচিত হৈছিল শশীকান্ত দাস, অগপ্য প্ৰাৰ্থী বিষ্ণু দাসক পৰাস্ত কৰিছিল শশীকান্তই। শশীকান্তৰ বিজেপি গমনে আন এক মুখ্যম আঘাত দিছে কংগ্ৰেছক। বিধানসভাৰ শীতকালীন অধিৱেশনৰ প্ৰথম দিনটোতেই শশীকান্ত দাসৰ বিজেপি গমনত মুখ ঠেকেচা খাইছে বিৰোধী শিবিৰে। পুনৰ জনাইছো বিজেপিলৈ আৰু এজন কংগ্ৰেছী বিধায়ক বিজেপিত যোগদান কৰিব শশীকান্ত দাসে। ৰহাৰ পৰা বিধানসভালৈ নিৰ্বাচিত হৈছিল শশীকান্ত দাস, অগপ্য প্ৰাৰ্থী বিষ্ণু দাসক পৰাস্ত কৰিছিল শশীকান্তই। শশীকান্তৰ বিজেপি গমনে আন এক মুখ্যম আঘাত দিছে এতিয়া কংগ্ৰেছক। বিধানসভাৰ শীতকালীন অধিৱেশনৰ প্ৰথম দিনটোতেই শশীকান্ত দাসৰ বিজেপি গমনত মুখ ঠেকেচা খাইছে বিৰোধী শিবিৰে। এসি অন করে দাও এই বিষয়ে আমি কথা পাতিম আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মনৰ সৈতে।
বিপুল আপোনাৰ ওচৰলৈ আহিছোঁ আৰু যিহেতু বিধানসভাৰ শীতকালীন অধিৱেশনৰ প্ৰথম দিনতে দেখিবলৈ পোৱা গৈছে শশীকান্ত দাসৰ বিজেপি গমন আৰু ইয়াক লৈ এতিয়া পুনৰ মুখ ঠেকেচা খাইছে বিৰোধী শিবিৰে। চাওক যে অসম বিধানসভা এই পঞ্চদশ অসম বিধানসভাৰে আজি শীতকালীন অধিৱেশনৰ প্ৰথমটো দিন আৰু তেনেক্ষেত্ৰতে শীতকালীন অধিৱেশনৰ প্ৰথম দিনটোৰ যেতিয়া প্ৰশ্নকালীন কুৱেশ্যন আৱাৰ চলি আছিলে তাৰপিছতেই মুখ্যমন্ত্ৰী উপস্থিত হৈছিলে আৰু মুখ্যমন্ত্ৰীৰ উপস্থিতিতেই ৰহা বিধানসভা সমষ্টিৰ বিধায়ক যি শশীকান্ত দাস তেখেতে আজি আনুষ্ঠানিকভাৱে কংগ্ৰেছ ত্যাগ কৰি বিজেপি দলত যোগদান কৰিছে আৰু তেখেতে আচলতে কংগ্ৰেছলৈ তেখেতসকলৰ প্ৰদেশ কংগ্ৰেছৰ সভাপতি যিটো ভূপেন কুমাৰ বৰা তেখেতলৈ তেখেতে পদত্যাগ পত্ৰ প্ৰেৰণ কৰাই নাই কিন্তু তাৰ প্ৰাক মুহূৰ্তত তেখেতে আনুষ্ঠানিকভাৱে মুখ্যমন্ত্ৰীৰ উপস্থিতিত এতিয়া বিজেপিত যোগদান কৰিছে হয়তো কিছু সময় পিছত তেখেতে কংগ্ৰেছ ত্যাগ কৰিব এতিয়া পুনৰ আমি ক'ব পাৰোঁ যে মাজুলী বিধানসভা সমষ্টিৰ লগত এতিয়া ৰহা বিধানসভা সমষ্টিটো এতিয়া উপ নিৰ্বাচন অনুষ্ঠিত হ'ব আৰু ৰহাত যোৱাবাৰ বিজেপিৰ বিজয়ী প্ৰাৰ্থী আছিলে ডিম্বেশ্বৰ দাসে যোৱাবাৰ 2016 চনত জিকিছিলে কিন্তু 2021 চনত তেওঁ টিকট পোৱা নাছিলে আৰু তাত বিষ্ণু দাস যি অসম গণ পৰিষদ দলৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী হিচাপে তেখেতক টিকট দিছিলে আৰু বিষ্ণু দাসক পৰাজিত কৰি এই শশীকান্ত দাসে হাতৰ চিনত কংগ্ৰেছৰ জাতীয় কংগ্ৰেছ দলৰ প্ৰাৰ্থী হিচাপে বিজয় সাব্যস্ত কৰাৰ পিছত এতিয়া তেখেতে এই ধৰণে এতিয়া পুনৰ বিজেপিত যোগদান কৰিছে গতিকে মাজুলী বিধানসভা সমষ্টিৰ লগত এতিয়া ৰহা বিধানসভা সমষ্টিৰ নিৰ্বাচন অনুষ্ঠিত হ'ব আৰু যেতিয়াই এই শশীকান্ত দাসে যেতিয়া বিজেপিত যোগ দিলে আৰু সেই সময়ত মুখ্যমন্ত্ৰীৰ উপস্থিতিত তেতিয়া মুখ্যমন্ত্ৰীয়ে যে সংবাদ মাধ্যমক জনাইছে যে এই ধৰণে দুটা পৰ্যায়ত বিধায়কসক কংগ্ৰেছৰ পৰা বিধায়কসকল বিজেপিলৈ আহি থাকিব এয়া প্ৰথম পৰ্যায় আৰু এটা পৰ্যায়ত আহিব আচলতে তেখেতে কৈছে যে অসম বিধানসভাত বিজেপিৰ যি গেলেৰী আছে গেলেৰী ইমান ডাঙৰ নহয় গতিকে নতুন যেতিয়া ভৱন হ'ব ডাঙৰ হ'ব তেতিয়া আৰু দ্বিতীয় পৰ্যায়ত বহু বিধায়কে কংগ্ৰেছ ত্যাগ কৰি বিজেপিলৈ আহিব গতিকে এইটো এটা তেখেতে যি মন্তব্য দিছে যথেষ্ট তাৎপৰ্যপূৰ্ণ মন্তব্য কাৰণ ইতিমধ্যেই আমি জাতীয় কংগ্ৰেছৰ পৰা সংবাদ মাধ্যমত বাতৰি পৰিৱেশন হৈ আছিল যে দুধনৈৰ বিধায়কগৰাকী বা ছয়গাঁৱৰ বিধায়কগৰাকী বা বটদ্ৰৱা সমষ্টিৰ বিধায়ক বা তিতাবৰ সমষ্টিৰ বিধায়ক তেখেতসকলে যিকোনো মুহূৰ্তত বিজেপিত যোগদান কৰিব পাৰে বুলি গুণা কথা চলি আছিলে তিতাবৰত ধৰক ভাস্কৰ বৰুৱা আছে ছয়গাঁৱত ৰেকিবুদ্দিন আহমেদ আছিলে বটদ্ৰৱাত শিৱামণি বৰা আছিলে বা ঠিক তেনেকৈ যাদৱ স্বৰ্গীয়াৰী দুধ্ন সমষ্টিত আছিলে তেখেতসকলৰ নাম ওলাই থাকোঁতেই এতিয়া ৰহা সমষ্টিতহে শশীকান্ত দাসেহে আনুষ্ঠানিকভাৱে যোগদান কৰিলে বিজেপি দলত এইখিনি এটা কথা জনাওঁ যে চামগুৰি সমষ্টিৰ যিগৰাকী 5 বাৰৰ বিধায়ক তথা উপদলপতি ৰকিবুল হুছেইন তেখেতৰ খুব ঘনিষ্ঠ আৰু আত্মীয় এই শশীকান্ত দাস গতিকে শশীকান্ত দাসে কেতিয়াবা যে কংগ্ৰেছ দল ত্যাগ কৰি বিজেপিত যোগদান কৰিব এই কথাটো বিজেপি শিবিৰে ভাবিছিলে যদিও কংগ্ৰেছৰ যি এতিয়া 27 গৰাকী বিধায়ক আছে তেওঁলোকে 26 গৰাকী বিধায়কে কেতিয়াও ভবা নাছিলে গতিকে নভবা ঘটনা এটা আজি পঞ্চদশ বিধানসভা এই যি শীতকালীন অধিৱেশনত আজি প্ৰথম দিনটোতেই আজি 9:30 বজাত প্ৰশ্নোত্তৰ কাল আৰম্ভ হৈছিলে আৰু এতিয়া যি 12:30 বাজিবলৈ হ'ল গতিকে 4 ঘণ্টা সময় ভিতৰতে এই ধৰণে কংগ্ৰেছৰ বিধায়ক এগৰাকীয়ে বিৰোধী বিধায়ক এগৰাকীয়ে শাসকীয় দলত যোগদান কৰিলে গতিকে প্ৰিয়ংকা মই ক'ব পাৰোঁ যে এতিয়া অতি সোনকালে 6 মাহৰ ভিতৰত মাজুলী বিধানসভা সমষ্টিৰ লগতে ৰহা বিধানসভা সমষ্টিৰ উপ নিৰ্বাচন অনুষ্ঠিত হ'ব হয়তো আৰু যদি কাইলৈ পৰহিলৈ আৰু কোনোবা সমষ্টিৰ পৰা যদি বিধায়কে কংগ্ৰেছ বিধায়কে যদি বিজেপিলৈ যায় তেতিয়াহ'লে হয়তো উপ নিৰ্বাচনৰ সংখ্যা অসমত বৃদ্ধি পাব পাৰে প্ৰিয়ংকা হয় বিপুল বৰ্মন যিদৰে কৈছে শশীকান্ত দাসৰ পিছত হয়তো আৰু কোনো বিধায়ক আহিব পাৰে বুলি যিদৰে মুখ্যমন্ত্ৰীয়ে তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে তেনেধৰণৰ কিবা তথ্য আপোনাৰ হাতত আছে নেকি কোনোবা আহিব পাৰে নেকি কোনো বিধায়ক আৰু কোনো চাওক মই যিকেইটা নাম অকণমান আগতে উল্লেখ কৰিলোঁ আচলতে বিভিন্ন সময়ত প্ৰিয়ংকা মাজতে নাম ওলাইছিলে যে ভূমিধৰ বৰ্মনৰ পুত্ৰ দিগন্ত বৰ্মন তেখেতে বৰক্ষেত্ৰী সমষ্টিক প্ৰতিনিধিত্ব কৰে গতিকে তেখেতৰো নাম ওলাইছিলে আৰু যদিও বিজেপিলৈ ডাইৰেক্ট নাহে অগপলৈ যাব বুলি ৰেকিবুদ্দিন আহমেদৰ নাম ওলাইছিলে যাদৱ স্বৰ্গীয়াৰী দুধ্ন সমষ্টিত তেখেতৰ নাম ওলাইছিলে শিৱামণি বৰাৰ বটদ্ৰৱা সমষ্টিত তেখেতৰ নাম ওলাইছিলে আৰু নাম ওলাইছিলে যে তিতাবৰ সমষ্টিত ভাস্কৰ বৰুৱাৰ নাম গতিকে এইসকলৰ নাম ওলাই থাকোঁতেই এতিয়া এনেধৰণে শশীকান্ত দাসে আজি ৰহা সমষ্টিৰ বিধায়ক তেখেত নৱাগত যুৱ বিধায়ক তেখেতে আগতে নিৰ্বাচনত অৱতীৰ্ণ হোৱা নাছিলে যোৱাবাৰ বিজেপিৰ পৰা ডিম্বেশ্বৰ দাস জিকিছিলে তাৰ আগতে সেই সমষ্টিটোৰ পৰা গুণেশ্বৰ দাস জিকিছিলে গতিকে ৰহা সমষ্টিটোত আচলতে 50-50 50% মাইনৰিটি ভোট আছে 50% মেজৰিটি ভোট আছে গতিকে আগন্তুক নিৰ্বাচন যি উপ নিৰ্বাচন অনুষ্ঠিত হ'ব ইয়াত বিজেপিয়ে কি ধৰণে নিজৰ প্ৰাৰ্থীগৰাকীক জয়লাভ কৰি আনিব পাৰে শশীকান্ত দাসে টিকট পায় নে নাপায় বা কোনে টিকট পায় দলীয় প্ৰাৰ্থীগৰাকীক কেনেধৰণে জিকাব মুখ্যমন্ত্ৰীৰ কি সমীকৰণ এই কথাবিলাকো আমি জানিব পাৰিম
কিন্তু এই মুহূর্তত বিগ ব্রেকিং নিউজ এইটাই যে শশীকান্ত দাসে তেখেতে আনুষ্ঠানিকভাবে বিজেপিত যোগ দিছে, আর যদি কোনোবাই যোগ দিয়ে সেই কথাও আমি আমি যদি খবরটা পাও তেনে আমি ব্রেক করব আর আমি জানাম। কিন্তু এই মুহূর্তত রমেন্দ্রনাথ কলিতা ডাঙরিয়া আহিছে ইয়াত, তেখেতে নিজের প্রতিক্রিয়া দাঙি ধরব, তেখেতে হয়তো আজি কেবাটাও বিষয়ের উপর প্রশ্নোত্তর কালত দীপর বিলের উপর প্রশ্ন করেছিল সেইখানে কথাই জানাব। হয়, ধন্যবাদ জানাইছো প্রিয়ঙ্কা। হয়, চৰকাৰলৈ নৰগোৱালপাৰা দুখন দলং সাজি শ শ ৰাইজক সকাহ দিছে এটা স্বেচ্ছাসেৱী সংগঠনে। ভিলেজ ডেভেলপমেণ্ট মাল্টিপাৰ্পাছ কোঅপাৰেটিভ ছচাইটিয়ে জলজলি নৈৰ ওপৰত সাজিছে দুখন দলং। দলং সজাৰ পিছতে সকাহ পাইছে বসন্তপুৰ ওচৰত বাস কৰা হাজাৰ হাজাৰ লোকে। জিলা প্ৰশাসনে যন্ত্ৰচালিত নাৱৰ চলাচল বন্ধ কৰি দিয়াৰ পিছতে নাজল নাথৰ অৱস্থা হৈছিল চৰাঞ্চলৰ ৰাইজৰ, আৰু ৰাইজৰ দুৰাৱস্থালৈ লক্ষ্য ৰাখি দলং সাজিবলৈ আগবাঢ়ি আহিল স্বেচ্ছাসেৱী সংগঠনটো। 42 দিনৰ চেষ্টাৰ অন্তত সংগঠনটোৱে নিৰ্মাণ কৰিলে দুখনকৈ দলং। ডেইলি কমচে কম 20 জন লেবাৰে দি প্ৰায় ৰাস্তা আৰু দলঙে দি 9 লাখ টকামান খৰচ কৰি পণবন্দী হোৱা ৰাইজৰ স্বাৰ্থত এইখিনি কাম আমি কৰিছোঁ এন জি অ'ৰ পৰা। দেওবাৰৰ পৰা নাজিৰাত অব্যাহত আছে গড়ৰ ট্ৰাক। দুদিন ধৰি ট্ৰাক চলোৱা দুটা গড়ৰ এটাক অৱশেষত ট্ৰেংকুলাইজ কৰিবলৈ সক্ষম হৈছে বন বিভাগৰ দলে। এটা গড়ক নিয়ন্ত্ৰণ কৰাৰ পিছতে আনটো গড়ৰ পাছ লৈছে বন বিভাগৰ দলটো। আনটো গড়কো বশ কৰিবলৈ চেষ্টা অব্যাহত ৰাখিছে বন বিভাগে। বন বিভাগৰ অভিযানথলীৰ পৰা পোনপটীয়াকৈ সংযুক্ত হৈছোঁ নাজিৰা সাংবাদিক নবুল কৰৰ সৈতে। নবুল, আপোনাৰ ওচৰলৈ আহিছোঁ। হয় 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 প্ৰিয়ংকা, মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰ জিলাৰ নাজিৰাত। নাজিৰা লিগিৰপুখুৰী অঞ্চলত যোৱাকালিৰে পৰা দুটা গড়ে বিচৰণ কৰি ফুৰিছিল। আজি পুৱাই বন বিভাগৰ লোকে এটা গড়ক ইতিমধ্যে ট্ৰেংকুলাইজ কৰি পিঞ্জৰাবদ্ধ কৰিবলৈ সক্ষম হৈছে। দেখিছে আপোনালোকে মোৰ পাছফালে যিটো যিখন গাড়ী আছে, সেই গাড়ীখনৰ ওপৰতে যিটো পিঞ্জৰা আছে, সেই পিঞ্জৰাত ইতিমধ্যে এটা গড়ক আছে, যিটো যিজনী মাইকী গড় আছে, সেই মাইকী গড়জনীক ইতিমধ্যে পিঞ্জৰাবদ্ধ কৰিছে। আৰু আন এটা গড়ক ইতিমধ্যে বিচাৰি আছে বন বিভাগৰ লোকে, আৰু ইতিমধ্যে ড্ৰোনৰ সহায় লৈছে, ড্ৰোন কেমেৰাৰ সহায় লৈছে বন বিভাগৰ লোকে। আৰু তেওঁলোকে প্ৰত্যক্ষ কৰিছে গড় যিটো গড় আছিলে, লগত থকা গড়টো ইতিমধ্যে তেওঁলোকে প্ৰত্যক্ষ কৰিছে। আৰু ইয়াৰ নাজিৰা মহকুমা প্ৰশাসনৰ মহকুমাধিপতি মহোদয় আছে, আমি তেওঁৰ পৰা আমি জানিম যিটো গড় কালিৰ পৰা নাজিৰাত এক সন্ত্ৰাসৰ সৃষ্টি কৰি আছিল, ইতিমধ্যে এটা গড় ধৰিবলৈ সক্ষম হৈছে। হয়, যোৱাকালি ৰাতিপুৱাৰ পৰা আমাৰ নাজিৰা মহকুমাৰ অন্তৰ্গত হাতীপতিত আপোনাৰ মেকিপুৰ চাহ বাগানত এটা দুটা গড় আমি দেখিছিলোঁ। তাৰ পিছৰ পৰা বন বিভাগৰ বিষয়াৰ লগতে পুলিচ প্ৰশাসন আৰু আমাৰ জিলা মহকুমা প্ৰশাসনৰ আমাৰ অফিচাৰসকল আমি সেই গড়কেইটা ট্ৰেংকুলাইজ কৰাৰ কাৰণে আমি অভিযান আৰম্ভ কৰিছিলোঁ। আৰু আজি ৰাতিপুৱা অন্য ঠাইত সেই গড় দুটাৰ সন্ধান পোৱা গৈছিলে। আৰু ট্ৰেংকুলাইজেশ্যনত এতিয়া গুৱাহাটীৰ পৰা অহা যিটো টীম আছিলে তেওঁলোক আহি পোৱাৰ পিছত ইতিমধ্যে এটা গড় ট্ৰেংকুলাইজ কৰা হৈছে আৰু তেওঁক স্থানান্তৰ কৰাৰ কাৰণে ব্যৱস্থা লোৱা হৈছে। আৰু কিন্তু দ্বিতীয়টো গড় এতিয়ালৈকে ট্ৰেংকুলাইজ কৰিব পৰা হোৱা নাই, এই মুহূৰ্তলৈকে ট্ৰেংকুলাইজ কৰিব পৰা হোৱা নাই বুলি খবৰ পাইছোঁ। কিন্তু সেই গড়টো স্পট কৰিব পৰা হৈছে, দেখা পোৱা হৈছে বুলি আমাক জনাইছে ভিতৰৰ পৰা। গতিকে খুব সম্ভৱ অতি কম সময়ৰ ভিতৰতে ইটো গড়ো আমি ট্ৰেংকুলাইজ কৰিব পাৰিম আৰু কৰাৰ পিছত আমি তেওঁক মানে সঠিক ঠাইলৈ স্থানান্তৰ কৰিব পাৰিম। এতিয়া সদ্যহতেতো এতিয়া কাজিৰঙাতে মুক্ত কৰি দিয়াৰ কথা চিন্তা কৰা হৈছে, গতিকে তাৰ পৰৱৰ্তী অৱস্থাত এইটো উদ্ধতন কৰ্তৃপক্ষৰ পৰা নিৰ্দেশ পালে সেইমতে কৰা হ'ব। ইতিমধ্যে জনাইছে যে আচলতে গড়টোৰ অৱস্থিতি বন বিভাগলৈকে গম পাইছে আৰু তেওঁলোকৰ যি বন বিভাগৰ চিকিৎসকৰ বিশেষজ্ঞৰ দল আছে, সেই দল গড়টোৰ কাষত উপস্থিত হৈছে আৰু ট্ৰেংকুলাইজ কৰাৰ পাছত দ্বিতীয়টো গড় তেওঁলোকে তাত ট্ৰেংকুলাইজ কৰিবলৈ সক্ষম হ'ব। আৰু দেখিবলৈ পোৱা গৈছে যে বন বিভাগৰ এক বৃহৎ দল আহিছিল, উচ্চ পৰ্যায়ৰ বিষয়াসকল আহিছিল, বিষয়াসকলৰ সহায়ত আৰু স্থানীয় মহকুমা প্ৰশাসনৰ সহায়ত তেওঁলোকে আচলতে এটা গড় পুৱাই ট্ৰেংকুলাইজ কৰিছিল আৰু দ্বিতীয় গড়টো ইতিমধ্যে ট্ৰেংকুলাইজ কৰিবলৈ চেষ্টা অব্যাহত ৰাখিছে। এয়া আছিলে নাজিৰা সাংবাদিক নবুল কোঁৱৰ।